নমস্কাৰ টুৱেণ্টি ফ'ৰ লাইভ চাই থকাৰ বাবে ধন্যবাদ আৰু এই মুহূৰ্তত লৈ আহিছোঁ এটা ডাঙৰ খবৰ আজি বাজেট দাখিল কৰা হ'ব আজি দিনৰ এঘাৰ বজাৰ লগে লগে কেন্দ্ৰীয় বাজেট দাখিল কৰা হ'ব আৰু দেশৰ আজি সাধাৰণ বাজেট দাখিল কৰিব বিত্তীয় মন্ত্ৰী নিৰ্মলা সীতাৰমণে আৰু বহুকেইটা গুৰুত্বপূৰ্ণ যিহেতু টেক্স সন্দৰ্ভত আজি তথ্য প্ৰকাশ কৰা হ'ব আৰু ক'ত কিমান আপোনালোকে এইবাৰ টেক্স ভৰিব লাগিব দুই হাজাৰ পঁচিছ চনৰ এয়া কেন্দ্ৰীয় বাজেট আজি দাখিল কৰা হ'ব দিনৰ এঘাৰ বজাৰ লগে লগে ইতিমধ্যে সাজু হৈছে সকলো

প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ তৃতীয় কাৰ্যকালৰ প্ৰথমখন পূৰ্ণাংগ বাজেট এই মুহূৰ্তত আমি জনাই আছো এটা বিশেষ খবৰ আজি সংসদত দাখিল কৰা হ'ব দেশৰ সাধাৰণ বাজেট আৰু কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে তৃতীয় মোদী চৰকাৰৰ প্ৰথমখন পূৰ্ণাংগ বাজেট দাখিল কৰিব আৰু এই বাজেটৰ প্ৰতিটো আপডেট আমি এই মুহূৰ্তত জনাই আছো ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৰ সৈতে কেন্দ্ৰীয় বিত্তীয় মন্ত্ৰী নিৰ্মলা সীতাৰমন যিটো উপস্থিত হৈছে আৰু ৰাষ্ট্ৰপতিৰ সৈতে বিত্তীয় মন্ত্ৰী আৰু তেওঁৰ দলটো উপস্থিত হৈছে আৰু বিত্তীয় মন্ত্ৰী নিৰ্মলা সীতাৰমণৰ ইতিমধ্যে সংসদত উপস্থিত হৈছে বিত্তীয় মন্ত্ৰীগৰাকীয়ে মধুবনী আৰ্ট শাৰী পিন্ধিছে আৰু এই যিটো এইবাৰ তেওঁ এই শাৰীখন বিশেষকৈ পৰিধান কৰি এইবাৰৰ বাজেটত তেওঁ দেখিবলৈ পোৱা গৈছে ইতিমধ্যে এই বিত্তীয় ঘাটি হৈছে অৰ্থনৈতিক সমীক্ষাত উল্লেখ কৰা অনুসৰি এপ্ৰিলৰ পৰা ডিচেম্বৰলৈকে দেশৰ বিত্তীয় ঘাটি সম্পূৰ্ণ বছৰৰ লক্ষ্যৰে ছাপন্ন দশমিক সাত শতাংশ এপ্ৰিলৰ এপ্ৰিল আৰু নৱেম্বৰ মাহৰ বিত্তীয় ঘাটি আঠ দশমিক চাৰি সাত লাখ কোটি টকা আছিলে যি বৃদ্ধি কৰি দুহেজাৰ পঁচিছত বাৱন্ন দশমিক পাঁচ শতাংশ লক্ষ্য নিৰ্ধাৰণ কৰা হৈছে আৰু আমি জনাই আছোঁ এই মুহূৰ্তৰ এটা আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰ কিয়নো বিত্তীয় মন্ত্ৰীয়ে আজি দাখিল কৰিব পূৰ্ণাংগ বাজেট আৰু এয়া হৈছে মোদী চৰকাৰৰ তৃতীয়খন বাজেট বাজেট দাখিলৰ বাবে সাজু হৈছে নিৰ্মলা সীতাৰমণ কিছু সময় আছে হাতত আৰু কিছু সময়ৰ পিছতে বিত্তীয় মন্ত্ৰী হিচাপে অষ্টমবাৰৰ বাবে বাজেট দাখিল কৰিব কেন্দ্ৰীয় মন্ত্ৰীগৰাকী এই মুহূৰ্তত আমি জনাই আছোঁ এটা বিশেষ খবৰ আজি দিনৰ এঘাৰ বজাৰ লগে লগে দুহেজাৰ পঁচিছ ছাব্বিছৰ যিটো বিত্তীয় বৰ্ষৰ বাজেট দাখিল কৰিব কেন্দ্ৰীয় মন্ত্ৰী নিৰ্মলা সীতাৰমণে আৰু কিছু সময় আছে কিছু সময়ৰ পিছতে বাজেট দাখিল কৰা হ'ব আজি আৰু পূৰ্ণাংগ বাজেট দাখিলৰ বাবে এতিয়া সাজু হৈছে সকলো আজি কেন্দ্ৰীয় বাজেট আজি সংসদত নিৰ্মলা সীতাৰমণে বিত্তীয় মন্ত্ৰী হিচাপে অষ্টমবাৰৰ বাবে দাখিল কৰিব বাজেট দাখিল হ'ব প্ৰধানমন্ত্ৰী মোদীৰ তৃতীয় কাৰ্যকালৰ প্ৰথমখন বাজেট আৰু এই বাজেটত কি কি থাকিব সেয়া আমি আজি জানিবলৈ পাম যিহেতু আজি সংসদৰ বাজেট অধিৱেশন আৰু অধিৱেশনত দাখিল কৰা হ'ব বিত্তীয় বাজেট বিত্তীয় মন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল কৰিব দুহেজাৰ পঁচিছ বৰ্ষৰ আৰু আজি দিনৰ এঘাৰ বজাত বাজেট দাখিল কৰিব বিত্তীয় মন্ত্ৰী নিৰ্মলা সীতাৰমণে আজি দাখিল হ'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ তৃতীয় কাৰ্যকালৰ প্ৰথমখন পূৰ্ণাংগ বাজেট বিত্তীয় মন্ত্ৰী হিচাপে অষ্টমবাৰৰ বাবে বাজেট দাখিল কৰিব নিৰ্মলা সীতাৰমণে